এই প্রশাসনটো গাঁওবুঢ়াৰ ওপৰত নিৰ্ভৰ কৰে। আমাৰ দেশৰ সৰ্বোচ্চ হৈছে প্ৰধানমন্ত্ৰী আৰু সাংবিধানিকভাৱে তেখেতৰ ওপৰত আছে ৰাষ্ট্ৰপতি, ৰাজ্যখনত আছে আমাৰ মুখ্যমন্ত্ৰী, তেখেতৰ ওপৰত আছে গভৰ্ণৰ সাংবিধানিকভাৱে, আৰু এইটো আহি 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 শেষ মানুহজন যিজনে আমাৰ গাঁওখন চাই সমাজখন চাই সমাজৰ দায়িত্ব থাকে, যিজনৰ চহী হলেহে কিবা এটা সমস্যা হলে সমাধান হয়, সেই মানুহজনে হ'ল গাঁওবুঢ়া। আৰু এই গাঁওবুঢ়া ছিষ্টেমটো থকাৰ কাৰণে আমাৰ সমাজত বিভিন্ন সৰু সৰু সমস্যাবিলাক, সৰু কিন্তু কেতিয়াবা বহুত জটিল, এই সমস্যাবিলাক কেতিয়াবা যিটো পুলিচেও সমাধান কৰিব নোৱাৰে, কেতিয়াবা যিটো চিভিল এডমিনিষ্ট্ৰেশ্যনেও সমাধান কৰিব নোৱাৰে, কেতিয়াবা যিটো উকিল হাকিমবিলাকেও সমাধান কৰিব নোৱাৰে, এই সমস্যাবিলাক গাঁওবুঢ়াৰ দ্বাৰা সমাধান হয়, হয়নে নহয়? তো ইমান সুন্দৰকৈ আমাৰ ছিষ্টেমটো বনোৱা হৈছে যে গাঁওবুঢ়াসকল থকাৰ কাৰণে বহুত অঞ্চলত বহুত সমস্যাবিলাক সমাধান হয়। কেতিয়াবা মাটিৰ কাৰণে কাজিয়া হয়, কেতিয়াবা কিবা এটা বেলেগ সমস্যাক লৈ কাজিয়া পেচাল হয়, ভুল বুজাবুজি হয়, যিকোনো সময়তে আমাৰ গাঁওবুঢ়াসকলৰ প্ৰয়োজন হয়। সেই গাঁওবুঢ়াসকল সেইকাৰণে গাঁওবুঢ়াসকলৰ যি শ্ৰদ্ধা, এইটো সুকীয়া গাঁওবুঢ়াৰ প্ৰতি যি সন্মান সমাজৰ, বিয় মানে গুবুন ৰকমনি। মানোনা জনী হাদৰনি যি শান্তি, দা বেৱহাই গাঁওবুঢ়াসকলৰ এটা সভা আয়োজন কৰিছে, ইয়াত উপস্থিত হৈ ভাল লাগিছে যে আমি সকলো জানো আমাৰ দেশৰ যিটো এডমিনিষ্ট্ৰেশ্যন, যিটো প্ৰশাসন, এইটো নিম্ন লেভেলত গাঁওবুঢ়ালৈকে গৈ পায়। বহুতখিনি কাম গাঁওবুঢ়াক, বহুতখিনি দায়িত্ব গাঁওবুঢ়াক দিয়া যায় আৰু গাঁওখনৰ বিভিন্ন সৰু সুৰা সমস্যাবিলাক গাঁওবুঢ়াৰ দ্বাৰা সমাধান হয়। তো সেইকাৰণে আজি ইয়াত মই নিজে উপস্থিত হৈছোঁ। গাঁওবুঢ়াৰ কথা, গাঁওবুঢ়াসকলৰ কিছুমান অসুবিধা সুবিধাবিলাক আমাক মেমৰেণ্ডাম দিছিলে, এই কথাখিনি আহি কথা পাতিছোঁ। আৰু আমাৰ কিছুমান গাঁওবুঢ়াৰ ভেকেণ্ট পোষ্ট আছে, ৰিটায়াৰ্ড হৈছে, ফিল আপ কৰিব পৰা নাই, হাইকোৰ্টত বহুত কেছ হৈ আছে, সেইটো লৈ পেলাই আমি হাইকোৰ্টত বহুত চেষ্টা কৰি আছোঁ যে কম সময়ৰ ভিতৰত এই কেছবিলাক সমাধান হোৱাৰ লগে লগে আমি গাঁওবুঢ়াসকলৰ এপইণ্টমেণ্ট দিম। আৰু কিছুমান তেখেতসকলে অফিচ বিচাৰিছে, আইডেণ্টি কাৰ্ড বিচাৰিছে, তেনেকৈ এই কথাবিলাক আমি ইচিত ডিছকাশ্যন কৰি পেলাই পাছ কৰি সেইটো সমাধান কৰিবলৈ চেষ্টা কৰিম। যি গাঁওবুঢ়াই, যি হেডমেনে নিজৰ ল'ৰা ছোৱালী, যদি এজন গাঁওবুঢ়াই বা এজন হেডমেনে নিজৰ ছোৱালীটোৱে, নিজৰ জোঁৱাইটোৱে, নিজৰ বুদ্ধিজীৱী হওক, এনে এজন ব্যক্তি সি অশিক্ষিত হ'ব পাৰে, সকলো কৰি থাকে, আমি সিহঁতক বুদ্ধিজীৱী বুলি নকওঁ। কোনোবা ল'ৰা এজনে প্ৰফেচাৰ হ'ব পাৰে, মিটিঙত এখন যদি আৰণাই বা গামোচা কাৰ ইণ্টেলেকচুৱেল বোলা হয়, সেই কথাটো জানিব লাগিব। আৰু সেইখিনি কথা মই তাৰ কাৰণে ক'ব বিচাৰিছোঁ, ইণ্টেলেকচুৱেলসকলৰ মুৰব্বীত হ'ল আমাৰ গাঁও সমাজত গাঁওবুঢ়া। কিয় গাঁওখনৰ ইণ্টেলেকচুৱেল সমাজৰ গাঁওবুঢ়াক আমি মুৰব্বী বুলি ক'ব বিচাৰোঁ? ইণ্টেলেকচুৱেল সমাজ আচাৰ্য হ'ল দেৱশ্ৰীৰ হেডমেন। দেৱশ্ৰী হেডমেনৰ আণ্ডাৰত 7-8টামান গাঁও আছে নহয় জানো, মানে গাঁও এইটো আমি এটা এৰিয়াত আমি এজন মান সন্মান নিদিয়া হৈ গৈছে। ইয়াৰ কাৰণবোৰ কি? কিন্তু মানে কমিটি কাৰোবাৰ মাটি নাই, কোনোবা ফৰেষ্ট এৰিয়াত আছে, কোনোবা নৰ্মেল আমাৰ ভিলেজ এৰিয়াত আছে, যি দীঘলীয়া সময় সমাজক নেতৃত্ব দি আহিছে। আৰু আজি আমি এটা সুন্দৰ
শান্তির একটা সমাজ পাবলে সক্ষম হয়েছো, এটা সকলের।